প্ৰাক্তন মন্ত্ৰী তথা প্ৰবীণ কংগ্ৰেছ নেতা হৰত বৰকটকৰ বাসগৃহত আজি সন্ধ্যা মুখ্যমন্ত্ৰী উপস্থিত হয়। উৰুবাৰীত থকা জ্যেষ্ঠ নেতাগৰাকীৰ বাসগৃহত উপস্থিত হৈ ৰাষ্ট্ৰীয় পতাকা উপহাৰ দিয়ে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হোৱাৰ পিছত ডক্টৰ শৰ্মাৰ হৰত বৰকটকীক এয়া প্ৰথম সাক্ষাৎ। অসমৰ বিভিন্নজন ব্যক্তি বিশেষকৈ যিসকল ব্যক্তি বহুদিন অভিজ্ঞতা আছিলে সমাজলৈ বৰঙণি আগবঢ়াই আহিছে তেখেতসকলৰ ঘৰলৈ আমি যাব চেষ্টা কৰিছোঁ আৰু এখন ৰাষ্ট্ৰীয় পতাকা তেখেতসকলক উপহাৰ দিছোঁ। আজি মই অসমৰ প্ৰাক্তন কেবিনেট মন্ত্ৰী আৰু এগৰাকী প্ৰবীণ ৰাজনীতিবিদ হৰত বৰকটকী ডাঙৰীয়াৰ ঘৰলৈ আহি তেখেতকো এখন ৰাষ্ট্ৰীয় পতাকা উপহাৰ দিলোঁ, জাতীয় পতাকা উপহাৰ দিলোঁ। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা কুইন উজা আৰু আমাৰ ননীগোপাল মহন্ত ডাঙৰীয়াও মোৰ লগতে আছিলে। নৰ্মেলি কেতিয়াবা কেতিয়াবাতো লগ পাই থকা যায়, কিন্তু ছাৰক মই বহুদিন লগ পোৱা নাই। মুখ্যমন্ত্ৰী হোৱাৰ পিছত আজিয়ে প্ৰথম লগ পাইছোঁ, গতিকে অলপ কথা বতৰা এনেই পাতিছোঁ, কিন্তু সামাজিক কথাই পাতিছোঁ। আজিলৈকে কোনো এজন মুখ্যমন্ত্ৰীৰ পদধূলা নপৰিল আমাৰ ঘৰত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথমগৰাকী মুখ্যমন্ত্ৰী যিয়ে আমাৰ ঘৰলৈ আহি পৰিয়ালৰ খবৰ ল'লে। মুখ্যমন্ত্ৰী দিয়া জাতীয় পতাকা হাতত লৈ প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰী শৰত বৰকটকীয়ে ক'লে, আমি বহুদিনৰ মূৰত একলগ হ'লোঁ, আজি আমি বহু কথাই পাতিলোঁ, কিন্তু আমাৰ আলোচনাত নাছিল কোনো ৰাজনীতিৰ বিষয়বস্তু। প্ৰবীণ কংগ্ৰেছ নেতাগৰাকীয়ে ৰোমন্থন কৰিলে তাহানিতে ডক্টৰ শৰ্মাৰ সৈতে কৰা ৰাজনীতিৰ বহু স্মৃতি। সকলোকে সমান চকুৰে চাবলৈ মুখ্যমন্ত্ৰীক পৰামৰ্শ দিয়ে জ্যেষ্ঠ নেতা শৰত বৰকটকীয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়া ৰাতিপুৱা আমাক টেলিফোন কৰিলে যে আপোনাৰ ঘৰলৈ আমি 7টা বজাত যাম, কাৰণ আমাৰ স্বাধীনতাৰ পৰা 75 বছৰ হ'ল। তেখেতে এই 75 বছৰৰ উদ্দেশ্যৰে সকলোকে সম্ভাষণ জনাইছে আৰু আমাক ফ্লেগ আদি দিছে এইবিলাক ডিষ্ট্ৰিবিউট কৰিবৰ কাৰণে। আমি এইখিনি তেখেতক মই এইকাৰণে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতক মই কৈছোঁ যে সকলোকে সমান চকুৰে চাবা আৰু সকলোকে সমান সুবিধা দিবা বোলে মই ছাৰ যিমান পাৰোঁ মই কৰি আছোঁ। এইটোৱে তোমাৰ পৰা আমি আশা ৰাখিলোঁ, কাৰণ আমি একেলগে আছিলোঁ তোমাৰ লগত। আজি মোৰ ভাগ্য কোনো মুখ্যমন্ত্ৰী মোৰ ঘৰলৈ অহা নাই, আজি তুমি প্ৰথম মুখ্যমন্ত্ৰী তুমি আহিছা আৰু এইকাৰণে মই আন্তৰিক ধন্যবাদ দিছোঁ, ভগৱানক আশীৰ্বাদ কৰিছোঁ, তোমাৰ পৰিয়াল ভালে থাকক। ৰাজনীতি বিষয়ে একো পঢ়া নাই, এইবোৰ একো নাই পতা, একো নাই নাই পতা, মানে মই দেখিবলৈ বেয়া হয় সেইকাৰণে ঘৰুৱা নিচিনাকৈ কথা পাতিলোঁ আৰু অন্য একো বস্তু বাহানিৰ দাম অমুক দাম খালি মই কৈছোঁ সকলোকে সমান চকুৰে চাবা। দেৰি নহওক, তেখেতে আগ কাম চেষ্টা কৰিছে আৰু এইটো আজি হৈছে একেবাৰে উদ্দেশ্যটো বেলেগ। অন্য একেবাৰে 75 বছৰ আমাৰ স্বাধীনতাৰ পৰা লাভ হ'ল আৰু তেখেতে একেবাৰে ঘৰে ঘৰে চাই যিবিলাকে গৈ পতাকা দিছে, পতাকা ডিষ্ট্ৰিবিউট কৰিছে, সেইটো কাৰণেই তেখেত আহিছে। আৰু এইকাৰণে তেখেতক কৈছোঁ যে মই এইটোৱে কৈছোঁ যে তুমি দায়িত্ব লৈছে ভাল পাইছোঁ আৰু আমি সকলোকে মই কৈছোঁ সকলোকে সমান চকুৰে চাবা বোলে ছাৰ মই যিমান পাৰো চাইছোঁ এইটোৱে তোমাৰ মোৰ কামনা কৰিলোঁ আৰু তোমাক ভগৱানে ভালে ৰাখক। তেখেতে যিখিনি পাৰে কৰিছে নাই কৰা বুলি মোক ক'লে ভুল কৰিছে, ক'ৰবাত ভুল এটা দুটা হ'ব পাৰে, কিন্তু মুখ্যমন্ত্ৰী হিচাপে যিখিনি কৰিছে নকৰা নহয়। বস্তুৰ দামটোতো এইটো গোটেই ভাৰতবৰ্ষতে হৈছে, অকল অসম বুলি হোৱা নাই, এইটো কোনো কণ্ট্ৰল কৰিব পৰা নাই। নাই ৰাজনীতি আগৰ লগত মোৰ তাতে কৈছোঁ আজি বহুত দিনৰ মূৰত তোমাক মই পাইছোঁ, আমি একেলগে কিমান দিন কটাইছিলোঁ ঠিক নাই, মোতকৈ বয়সত বহুত সৰু মোৰ ল'ৰাটোৰ লগত তেওঁৰ বয়স, গতিকে আজি তুমি তেওঁ আজি তোমাক পাই সঁচাকৈ ভাল লাগিছে। আজি বহুত দিনৰ মূৰত একেলগে ৰাজনীতি কৰিছিলোঁ, ৰাজনীতি পুৰণা স্মৃতি মনত পৰিছে আৰু তুমি যে মোৰ ঘৰলৈ আহিলা, মই আন্তৰিক ধন্যবাদ মই জ্ঞাপন কৰিছোঁ।